হেল্ল' গুড মৰ্ণিং, আসসালামু আলাইকুম। বলক, আজি তেতিয়াহ'লে আমি বনাবলৈ লওঁ বিলাহীৰ এটা নতুন ৰেচিপি, যিটো কাৰণে মই চাৰিটা বিলাহী লৈ লৈছোঁ, দেখিছে? তাৰপিছত আমি এই বিলাহীবিলাক এনেকৈ মাজৰ এইবিলাক বস্তু কাটি লৈছোঁ। আৰু এটা বিলাহী মই ইয়াত লৈছোঁ, য'ত আমি বিলাহী মাজৰ অংশটো আৰু এটা বিলাহী কাটি লৈছোঁ। লগতে ইয়াত দুটা পিঁয়াজ আৰু গোটা নহৰু দিছোঁ, ঠিক আছে? এইখিনি আমি ভালকৈ মিক্সিত পিচি ল'ম। এইখিনি মই আপোনালোকক দেখাম বাৰু। এতিয়া আমি এইটো ভালকৈ কটাই দিম, দেখিছে ন? গোটেই ইয়াৰ মিডেলটো, মিডেল পৰ্চনটো ওলোৱাই লৈছোঁ। অঁ, এইটো থাকি গ'ল, ঠিক আছে? এইটো বাৰু আমি ইয়াত দি দিম। ইয়াৰ লগতে এটা কথা কৈ থওঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, মোৰ ভিডিঅ'বিলাক লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে যিটো ছাইডত বেল বাটনটো থাকে সেইটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ নতুন ভিডিঅ' আহিলে আপোনালোকে লগে লগে ন'টিফিকেশ্যন পাই যাব। তেতিয়াহ'লে বলক, আজি আমি কি ৰেচিপি বনাওঁ সেইটো ষ্টাৰ্ট কৰোঁ। আৰু লগতে কথা এটা কওকচোন, আপোনালোকৰ খবৰ খাতি কেনেকুৱা? মোৰ ভাল, বহুত দিনৰ মূৰত লগ পাইছোঁ যিহেতু মই ভিডিঅ' বনোৱা নাছিলোঁ, ঠিক আছে? তেতিয়াহ'লে ষ্টাৰ্ট কৰোঁ আজি। এতিয়া আমি এইখিনি ইয়াত কি কৰিম, আমি বিলাহীবিলাক এনেকৈ কাটি লৈছোঁ, তাৰপিছত আমি ইয়াত ষ্টাফিং কৰিম। এইখিনি আমি যিখিনি আছে এইখিনি পিছত হ'ব, গ্ৰেভি বনাম এইখিনি দি আমি। আৰু ইয়াৰ ভিতৰত আমি আলুৰ ষ্টাফিং কৰিম, তাৰ কাৰণে আমি আলু কেইটামান ধুই লৈছোঁ, কিন্তু বাকলি অঁতৰোৱা নাই তাৰ, চাব দেই। এই চাওক, ইয়াত আমি আলু কেইটামান বেছি নাই লোৱা, যিহেতু চাৰিটা বিলাহী লৈছোঁ সেইটো হিচাপত আমি আলু লৈছোঁ। এয়া আলুবিলাক আমি ভালকৈ ধুই লৈছোঁ। এতিয়া আমি এইখিনি ভালকৈ বইল কৰি ল'ম। এটা চিটি মাৰিলেও হ'ব যদি আপোনালোকে কুকাৰত দিয়ে, আৰু নহ'লে বা যদি আপোনালোকে কেৰাহীত দিয়ে তেতিয়াহ'লে কাটি ল'ব, তেতিয়া অলপ জলদি সিজিব, ঠিক আছে? যিহেতু মই কুকাৰত দিম, এইখিনি মই কাটি লোৱা নাই, ভালকৈ ধুই লৈছোঁ। আৰু এতিয়া আমি এইখিনি কুকাৰত দি এটা চিটি মৰাই ল'ম। এতিয়া আমি আলুখিনি বইল কৰি লৈছোঁ, তেতিয়াহ'লে আমি অলপ অলপ কাটি লৈছোঁ, কিন্তু এতিয়া মানে মিক্সিত মাৰিয়ে দিম সেইকাৰণে। তেতিয়াহ'লে এতিয়া আমি যিখিনি বিলাহী হেৰি কৰি কাটি থৈছিলোঁ সেইখিনি আমি মিক্সিত মাৰি লওঁ, তাৰপিছত এইখিনিও মিক্সিত মাৰি ল'ম। এয়া আমি এতিয়া ইয়াত পেনখন পাতি লৈছোঁ গেছত, ষ্টিমটো ফুলে থৈছোঁ, তাতে আমি পিঁয়াজটো ভাজি দিলোঁ। এতিয়া যিখিনি আমি বিলাহী পিচি লৈছিলোঁ মিক্সিত, সেইখিনি আমি ইয়াত দি দিছোঁ। আৰু একো দিয়া নাই, নিমখটো আমি পিছত দিম, আৰু নহৰু ইয়াত দিয়ে দিছোঁ যিহেতু, সেইকাৰণে আদা নহৰু পিচাও নিদিওঁ, একো নিদিওঁ আৰু তেনেকৈ। হালধি আৰু নিমখে দিম, হালধিটো মই এতিয়া দিয়ে দিম, আৰু নিমখটো অলপ পিছত। এয়া এতিয়া আমি ইয়াত এক চামুচ হালধি দি দিছোঁ, কম যেন লগালে আৰু অকণমান দিছোঁ। তেতিয়াহ'লে এইখিনি ভালকৈ মজি থাকক, আৰু ইফালে আমি আলুখিনি ৰেডি কৰি লওঁ। আলুখিনি আমি এইটো মিক্সিতে এতিয়া পিচি লওঁ। আমাৰ এতিয়া বিলাহীখিনি প্ৰায় হৈ গৈছে ৰেডি। এতিয়া আমি ইয়াতে অলপ নিমখ দি দিওঁ, ইফালে আমি আলুখিনিও বইল কৰি থৈছোঁ। আমি এতিয়া ইয়াত নিমখ দি দিছোঁ, যিহেতু বিলাহীবিলাক অলপ টেঙা নিচিনা হ'ব পাৰে, টেষ্টটো কৰি চোৱা নাই মই। ইয়াতে অকণমান চেনিও দি দিওঁ যাতে বেছি টেঙা নহয় আমাৰ কাৰীটো। এয়া এতিয়া আমি ইয়াতে অকণমান চেনি দি দিছোঁ, বেছি দিয়া নাই, নহ'লে মিঠাটো বেছি হৈ যাব। এতিয়া আমাৰ এইখিনি হৈ গৈছে প্ৰায় প্ৰায় ৰেডি। এইখিনি মই অজৰাই ল'ম, আৰু ইয়াতে আমাৰ যিখিনি আলু আমি পিচি থৈ দিছোঁ সেইখিনি ভাজি ল'ম। আলুটো আপোনালোকে নভজাকৈও দিব পাৰে, কিন্তু ভাজি দিম, ভাজি দিলে অলপ টেষ্টটো বেছি লাগে। বলক, তেতিয়াহ'লে আমি আলুখিনি এইখিনি অজৰাই লওঁ, গেছৰ ফ্লেমটো কম কৰি দিছোঁ। এতিয়া আমি এইখিনি অজৰাই অলপমান তেল দি হেৰি কৰি দিম, ইয়াতে আলুখিনি বইল আলুখিনি দি দিম ভাজিবলৈ। ইয়াতে আমি এতিয়া অলপ তেল দি দিছোঁ, আমি ইয়াত আলুখিনি দিম। আলুখিনি আমি দিছোঁ, ইয়াতে আমি এতিয়া অলপ মছলাবিলাক দি ল'ম, যেনেকৈ অলপমান আমি নিমখ দিম, আৰু একো নিদিওঁ, সেয়াই মছলা আৰু। তাৰপিছত এইখিনি আমি ভালকৈ মজাই ল'ম। ইয়াতে মই অলপ এই চব্জি দেখিছে দিছোঁ, দিনত বনাইছিলোঁ মই, চব্জিটো অলপ বাকী আছিলে, ইয়াতে দি দিছোঁ। খাবলৈ টেষ্ট হ'ব যেন লাগিছে সেইকাৰণে, যিহেতু আপোনাৰ মিক্স ভাজিটো খুব টেষ্ট হয় খাবলৈ,
এখিনি খাবলৈ মই বহুত ভাল পাইছিলোঁ সো যিখিনি বাছি গৈছিল ইয়াতে দি দিলোঁ এইটো ষ্টাফিঙত দিবলৈ ভাল হ'ব ভৰাই দিলে লাগিছে মোৰ এতিয়া খালেহে গম পাম দেই কেনেকুৱা হ'ব এতিয়া আমি গেছৰ ফ্লেমটো অলপ বঢ়াই দিছোঁ যাতে আলুখিনি পুটুককৈ মিলি যায় আৰু সেইকাৰণে ইয়াতো ষ্টাফিঙৰ কাৰণে অলপ বেছিয়ে হ'ব নিচিনা লাগিছে একো নাই আমি কাৰীটোত দিবলৈ অলপ গ্ৰেভিটোত চৰি কাৰী নহয় গ্ৰেভিটোত দিবলৈ লাগিলে অলপ ৰাখি দিম যদি বেছি হয় তেতিয়াহে এয়া চাওক প্ৰায় আমাৰ আলুখিনি হোৱা যেন লাগিছে আৰু অকণমান দুই মিনিটমান ভাজিবলৈ দিম এতিয়া আমাৰ আলুখিনি হৈ গৈছে ৰেডি এতিয়া আমি চামুচৰে বিলাহীকেইটা যিকেইটা এনেকৈ হেৰি কৰি থৈছিলোঁ ভিতৰটো ওলোৱাই থৈছিলোঁ ইয়াতে এইবিলাক ভৰাই ভৰাই যাম চাব দেই মইতো এইটো ৰেচিপি নতুনকৈ বনাইছোঁ আপোনালোকে কোনোবাই বনাইছে যদিও মই নাজানো তেনেকৈ সৰু চামুচ এখন লাগিব আমাক ভৰাবলৈ নালাগে হৈ যাব সোমাই গৈছে এই আমি একদম ফুল হোৱাকৈ বিলাহীটোত ভৰাই দিম অলপ বেছি বেছিকৈ যাতে খাবলৈ টেষ্টটো বেছি আহক এয়া একেবাৰে ফুলকেইটাক ভৰ্তি কৰি ল'ম এতিয়া এইটো হৈ গৈছে এই ফুল ফিলআপ তেনেকৈ তেনেকৈ আমি বাকীকেইটা বিলাহীও ফিলআপ কৰি ল'ম এয়া চাওক এতিয়া আমাৰ চাৰিটা বিলাহী মই ভালকৈ ফুলফিল কৰি লৈছোঁ আলু আৰু চব্জি দি ঠিক আছে এতিয়া আমি ইয়াত পেনখনত অলপ মিঠাতেল দি দিম যিহেতু দুবাৰ আমি মিঠাতেল দিছোঁ সেইকাৰণে এইবাৰ মই অলপ কমকৈ দিম এয়া দি দিছোঁ এতিয়া আমি যিখিনি বিলাহী হেৰি কৰি থৈছিলোঁ ভাজিয়ে থৈছোঁ অলৰেডি আৰু ইয়াত আমাৰ আৰু আলু বাকী থাকি গৈছে সেই গোটেইখিনি আমি ইয়াতে দি দিম আপোনালোকে মন যায় যদি আৰু কেইটামান বিলাহী লগতে লৈ ল'ব পাৰিব মই কিন্তু লোৱা নাই যিহেতু মোৰ ছটা বিলাহী আছিলে ইয়াত দুটা দি দিলোঁ আৰু বাকী চাৰিটা এয়া তেতিয়াহ'লে আমি এইখিনি তেলটো গৰম হৈছে ইয়াতে এইখিনি দি দিওঁ আৰু আমি এতিয়া বেছি নাভাজোঁ যিহেতু অলৰেডি ইয়াত ভজাই আছে আমাৰ এইখিনি এতিয়া আমি ইয়াতে মিক্স কৰি থোৱা আলুখিনি ইয়াত দি দিম আমি ইয়াতে বাকী থকা আলুখিনি দি অলপমান পানী দি দিছোঁ নহ'লে আমাৰ বিলাহীকেইটাটো কেঁচা বিলাহীকেইটা নিসিজিব সেইকাৰণে লগতে আমি এতিয়া ইয়াত বিলাহীকেইটা দিয়েই দিম যিহেতু এইখিনিতো অলৰেডি বনাই থোৱাই আছে এয়া বিলাহীকেইটা আমি ভালকৈ দি দিছোঁ দেখিছেনে এয়া বিলাহীকেইটা আমি দি এতিয়া আমি 5 মিনিটৰ কাৰণে ফুল ষ্টিমত বিলাহীকেইটা দি দিছোঁ তাৰপিছত আমি আকৌ 5 মিনিট ল' ষ্টিমত এইখিনি ভালকৈ হ'বলৈ দিম তাৰপিছত মই আপোনালোকক দেখাম যে কেনেকুৱা হৈছে আমাৰ এইটো এতিয়া আমাৰ বিলাহীখিনি কেনেকুৱা হৈছে দেখিছেনে প্ৰায় পানীবিলাক শুকাই গৈছে আৰু এটা দুটা এটা বিলাহী জাষ্ট সি মানে বহুত হেৰি হৈ গৈছে ভাঙি যোৱাৰ নিচিনা হ'ল আমি এতিয়া এইখিনি অলপ উলটাই চাম কেনেকুৱা হৈছে বাকীখিনি ঠিকে আছে ইয়া চাওক আৰু সিজা নিচিনাও লাগিছে অলপ আকৌ আমি এইখিনি এবাৰ উলটাই দিম মাজতে মই দুবাৰ উলটাই গ'লোঁ তথাপিও এয়া চাওক এই ছাইডটো দেখিছেনে এয়া এইটোহে অকণমান ভাঙি যোৱাৰ নিচিনা হৈছে তথাপিও আমি তাক উলটাব লাগিব যিহেতু বিলাহীটো যদি সিজি নাযায় খাবলৈ কিন্তু আমাৰ টেষ্ট নাহিব এয়া অৱশ্যে মই কেঁচা বিলাহীও বহুত ভাল পাওঁ খাই মোৰ ছোৱালীজনীয়েও বহুত ভাল পায় তেতিয়াহ'লে আমি ইয়াত আৰু অকণমান পানী দি দিওঁ যিহেতু অলপ তলত লগা নিচিনা লাগিলে এয়া অলপমান দিছোঁ বিলাহীখিনি তাৰপিছত সিজাৰ পিছত আৰু আমি ধুনীয়াকৈ এইটো হেৰি কৰি দিম বিলাহীটো সিজি গ'লে আৰু একো কৰিবলৈ নাই বিলাহীটো জাষ্ট যেতিয়া সিজি যাব তেতিয়া আৰু আমাৰ গ্ৰেভি ভৰোৱা টমেটো ৰেডি হৈ যাব এয়া চাওক প্ৰায় হৈ গৈছে এতিয়া আমি ইয়াত অলপ ওপৰত হেৰি দি দিম কি কয় নামটো পাহৰি গৈছোঁ কচুৰি মেথি ইয়াতে অলপ কচুৰি মেথি দি দিম চাওক এতিয়া আমাৰ এইটো প্ৰায় ৰেডি হৈ গৈছে কিন্তু আমি এতিয়া গেছৰ ফ্লেমটো অলপ বঢ়াই দিম যিহেতু এই দেখিছেনে বিলাহীবিলাক আমাৰ প্ৰায় হৈ গৈছে অলপ অলপ ওলাই গ'ল তাৰমানে এইখিনি যদি আমি বনাওঁ বেচন দি লেটিয়াই দিলে অলপ বেছি ভাল হ'ব অৱশ্যে গোটেই চবৰ ওলোৱা নাই ইয়াত দেখিছেনে এইটো নাই লোৱা এইটো নাই লোৱা এটাৰহে অলপ ওলাই গ'ল যিহেতু এইটো বিলাহীটো কেইজন ভাঙি থাকিলে সেইকাৰণে তেতিয়াহ'লে আমাৰ এইখিনি হৈ গৈছে ৰেডি আৰু এতিয়া আমি এইটো
অলপ গ্রেভি তো শুকাব লাগিব, যেহেতু এটা কারি নিচিনা হয়ে আছে দেখিছে নে, ইয়া অলপ শুকাই দিম, অকমান টেস্ট করে চাম। টেস্টি তো হয়েছে, একো মশলাও দিয়া নাই, উপর মো খালি অলপ হেৰি তো দিলো, সেইটো মই আপোনালোকক দেখাব থাকি গল, কি কয় কসুরি মেথি তো দিয়া হয়েছে। ঠিক আছে, তেতিয়াহলে আজিলৈ এইটো ভিডিও ইমানতে সামৰিছোঁ, আকৌ কাইলৈ লগ পাম এটা নতুন ভিডিওলৈ। আর আপনাদের আপনাদের মরমবিলাক এনে কি দি থাকিব, মোর ভিডিওবিলাক সাবস্ক্রাইব শেয়ার আর লাইক করে লগতে কমেন্টও করিব। ঠিক আছে, বাই বাই, গুড নাইট।